হয় নমস্কাৰ অ নমস্কাৰ, মই DITC অসমৰ ৰিপৰ্টাৰ মেৰাজুল গাজী কৈ আছো। দাদা হয় কোৱা, আপুনি আজি ভাৰতীয় জনতা পাৰ্টিৰ দল ত্যাগ কৰিব এক প্ৰকাৰ? নহয় নহয়, ভুল ইনফৰমেশ্যন দিছিল। মই মানে আজি মোৰ মনৰ কথাহে কওঁ। হয়, দল কিছুদিন পিছত ত্যাগ কৰিম, তাৰপিছত অন্য দলত যোগদান কৰিম। অন্য দলৰ মানে এক প্ৰকাৰ সামাজিক মাধ্যমত প্ৰচাৰ হৈছে যে কংগ্ৰেছ দলত যোগদান কৰিব। আপুনি 3টা বজাত কম আজি? হয়, 3টা বজাত কম। আপুনি খুব ব্যস্ত আছে দাদা এতিয়া বৰ্তমান? যদি পাৰা আহিবা। ঠিক আছে, নিশ্চয় নিশ্চয় দাদা।